ইমাননো আৰু ঘৰৰ কামতে ব্যস্ত থাকিম বা আৰু কিছু ৰাজহুৱা কামতে ব্যস্ত থাকিম নহয়নে নিজৰ কাৰণেও অলপ সময় দিব লাগে সেইকাৰণে এঠাইলৈ যাবলৈ ওলাইছোঁ হঠাতে হঠাতে লোৱা কিছুমান সিদ্ধান্তই কেতিয়াবা মানুহৰ জীৱনলৈ ভাল হয় আৰু কেতিয়াবা মানুহৰ জীৱনলৈ বেয়া হয় আৰু ঠিক তেনেকৈ ময়ো এটা হঠাতে সিদ্ধান্ত ললোঁ আৰু সিদ্ধান্তটো লওঁতেই এতিয়া কেইটা বাজিলে জানেনে তিনিটা বাজিলে স্বাগতম জনাইছোঁ সকলোকে মোৰ আন এটি নতুন ভিডিঅ'ৰ মাজেৰে আৰু ভিডিঅ'টো বহুত দিনৰ মূৰত এইখিনিৰ পৰা কৰিবলৈ আহিছোঁ দেখিছেনে আৰু আমাৰ এইফালেই এতিয়া দেখিছে গছ গছনি পাত চব সৰি গৈছে কাৰণ এতিয়া ফাগুণ মাহ নহয় জানো দেখিছেনে হঠাতে সিদ্ধান্ত লৈ আহি পাই গ'লোহি ক'ত জানেনে ফেঞ্চি বজাৰ আৰু মানুহ এইটো সময়ত ঘৰলৈ যায় আৰু আমি ঘৰৰ পৰা ওলাইছোঁহে কাৰণ আমি হোলী বজাৰ কৰিবলৈ আহিছোঁ দেই এইয়া ইহঁত লুকাই লুকাই আহে এতিয়া নামিছোঁহে গাড়ীৰ পৰা আৰু ফুলৰ মাজেদি আহি আছোঁ বোলে বৰ্চা মামো আহিছে এইয়া বোলে বৰ্ষা পাঁচটা পাঁচটা বজাৰতো ফেন্সি বজাৰত ভিৰ দেখিছেনে আমাৰ আজি অৱশ্যে অহা দেৰি হ'ল আৰু হয় মানে দুদিনৰ পিছতে যে হ'লে সেইটো কাৰণে বহুত ভিৰ দুজনীৰ কাৰণেই আজি আহিবলগীয়া হ'ল দেখিছেনে আগে আগে বজাৰ কৰি কৰি গৈ আছে চেল্ফি উঠি উঠি অহা আমাৰ বহুত দেৰি হৈ গ'ল গম পাইছেনে গতিকে ইমান বজাৰ কৰা নহ'লে মানে এহেতকিজনীয়েহে কিবা কিবি কিনিলে মই কিনা নহ'লেই মই খোৱা খাদ্যহে কিনিছোঁ ফল মূল চি বজাৰ আহিলে আমাৰ ফুলখিনিয়ে ভাল লাগে বেছিকৈ সুন্দৰকৈ সজাই থয় নল'লেও মানে লং লং লাগে ইমান ধুনীয়া লাগে অঁ লওঁ লওঁ লাগে নল'লেও এই ইয়াতে বাজি গ'ল ছটা ৰাতি হোৱাৰ লগে লগে আমাৰ গুৱাহাটীখনৰ আমাৰ ঘৰৰ পৰা দেখা দৃশ্যটো চাওকচোন এইখনকে কয় গুৱাহাটী আহি আহি পাই গ'লোহি আমি ঘৰৰ ওচৰ ঘৰৰ ওচৰ মানে আৰু অলপ আছে এইখিনি এতিয়া জিৰণি লৈছোঁ চাওক চবফালে মানুহ আছে বাৰু এই এতিয়া বাজেৰে কিন্তু আঠটা দেই ঘূৰি পকি হোটেলত চাহ খাই কৰি আহোঁতে মেলোঁতে সময়টো হৈ গ'ল ঘৰ আহি পাই মুখ হাতখন ধুই এখন কাপোৰ মেৰাই ল'লোঁ কাৰণ কি জানেনি ইমান বতাহ মাৰিছে ঠাণ্ডা লাগিলে আৰু এতিয়া কি ক'ম জানেনে মই যে কৈছোঁ হঠাতে লোৱা সিদ্ধান্ত বুলি মানে অইনটো একো নাই এই এনেই হ'লি বুলি অলপ ওলাই গৈছিলোঁ ফুৰিবলৈ কিমাননো আৰু মানে এইবিলাক একে লাগি ভাগি থাকিম নহয় জানো গতিকে অলপ কেতিয়াবা নিজৰ কাৰণেও টাইম দিব লাগে নহয় গতিকে গ'লোঁ সিহঁতৰ লগত ফুৰিবৰ কাৰণে ফুৰিব মানে আৰু কিবাকিবি কিনিবলৈ কিন্তু শেষত কি হ'ল জানেনে মই একোৱেই নিকিনিলোঁ মাত্ৰ হোলীত তিনি পেকেট কিনি আনিছোঁ আৰু সিহঁতক এপেকেট দিছোঁ মই দুপেকেট ৰাখিছোঁ এপেকেট মোৰ এপেকেট আমাৰ বোৱাৰীজনীৰ গতিকে সেইখিনিয়ে আৰু বেলেগ বজাৰ কৰা নহ'লে কাৰণ যিকোনো এটা সিদ্ধান্ত লওঁতে সদায় ভাবি চিন্তিহে ল'ব লাগে নহয় জানো আৰু তেহে মই নাযাওঁ কৈছিলোঁ কিন্তু তেহেঁতে কৈছে ব'লক ব'লক তেহেঁতৰ ছোৱালীকেইজনীয়ে মানে বহুত উৎপাত কৰে আৰু মোৰ লগত গ'লে মানে তেহেঁতৰ হেনো ভাল লাগে আৰু হাঁহি কৰি ধেমালি কৰি থাকোঁ যে সেইটো কাৰণে আচলতে মোক ভাল পায় আৰু সেইকাৰণে কৈছোঁ অইন একো বেলেগ কথা নাছিলে সেইখিনিয়ে আছিলে আৰুনো কি ক'ম একেদিনটো বহুত গালি গালাজ কৰি থকা হৈছে নহয়নে গালি গালাজ নহয় আচলতে মই যি কথা কওঁ মানে কি হয় জানে অলপ ৰাফত কোৱা হয় আৰু মই এইখিনিতে কৈ দিওঁ ৰাফত কিয় কোৱা হয় মোৰ আছে চুগাৰ আৰু আপোনালোকে জানেনে নাজানে নাজানো ছুগাৰ থকা মানুহৰ খং বহুত আৰু অৱশ্যে মোৰ ছুগাৰ থকা বুলিয়েই নহয় মই একদম সৰুৰে পৰাই মানে সঁচা কথাটো কৈহে মই ভাল পাওঁ মোৰ নিজৰ ঘৰৰ মানুহেই হওক লাগে কিবাই হওক মোৰ পটককৈ লাগি যায় আৰু সেইটো কাৰণে হয়তো চুগাৰ ছুগাৰটোৰ কাৰণেও মানুহৰ পটককৈ খংটো গুচি আহ উঠি যায় সৰুকালত কিন্তু ইমান নাছিলে যেতিয়াৰ পৰা মোৰ ইয়াত আহি যেতিয়া ছুগাৰ হ'বলৈ ল'লে তেতিয়াৰ পৰাই মোৰ খংটো পটককৈ উঠি যায় আৰু কিয় উঠে জানেনে মই মিছা কথা একদম সহ্য কৰিব নোৱাৰোঁ যিটো হয় ভাই হয় যিটো নহয় ভাই নহয় আৰু কোনোবাই যদি মোক বেয়াকৈ কমেণ্ট কৰে ময়ো বেয়াকেই তাহাঁতক উত্তৰ দিওঁ গতিকে এইখিনি আছিলে ভিডিঅ'টো আৰু আপোনালোকে মোক বেয়া পাই নাথাকিব দেই সকলোৰে মৰম চেনেহৰ অবিহনে আগবাঢ়ি যোৱাটো সম্ভৱ নহয় নহয়নে গতিকে এইখিনিয়ে আছিলে আৰু সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰি এতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই